নলবাৰীৰ এগৰাকী দুৰ্ভগীয়া মহিলা। 8 বছৰ পূৰ্বে মহিলাগৰাকীৰ স্বামীয়ে এটা দুৰ্ঘটনাত প্ৰাণ হেৰুৱায়। দুটা পুত্ৰ সন্তানৰ মাতৃগৰাকীয়ে স্বামীৰ বিয়োগৰ পাছত ঘৰৰ সকলো দায়িত্ব বহন কৰি আহিছে। বিগত 5 মাহৰ পূৰ্বে গুৱাহাটী মহানগৰীত এখন ই ৰিক্সা চলাবলৈ আৰম্ভ কৰে মহিলাগৰাকীয়ে। গুৱাহাটীত বৰ্তমান কেইবাগৰাকী মহিলাই ই ৰিক্সা চলাই উপাৰ্জন কৰি আছে। তাৰ ভিতৰত এই মহিলাগৰাকীয়েও ই ৰিক্সা চলাই দুটা পুত্ৰ সন্তানক পঢ়ুৱাই আছে। মোৰ ঘৰ নলবাৰী। মোৰ নাম মিছ জায়েদা বেগম। মই আজি ই ৰিক্সা চলাব 5 মাহ ৰানিং চলি আছে। মানে মোৰ হাজবেণ্ড নাই, ঘৰ পৰিয়াল চলোৱা মানুহ নাই, মই ই ৰিক্সা চলাই আছো। গাড়ী এক্সিডেণ্ট হোৱা আজি 8 বছৰ হ'ল। 8 বছৰ হৈ ঢুকাইছি, গাড়ী এক্সিডেণ্ট হ'ল। মোৰ ল'ৰা দুটা আছে। ডাঙৰ ল'ৰাটো ক্লাছ 10 পঢ়ি আছে, সৰুটো ক্লাছ 5 পঢ়ি আছে। ই ৰিক্সা চলাই মই ঘৰ চলাই আছো, পঢ়া শুনা কৰাই আছো, উপাৰ্জন কিবা কিবিকে চলি আছো আৰু। এনে মাত্ৰ অসুবিধা বিশেষ পোৱা নাই, কাষ্টমাৰৰ পৰা বেয়া ব্যৱহাৰ পোৱা নাই। কিছুমান ড্ৰাইভাৰে বেয়া ব্যৱহাৰ কৰে, মানে এই লাইনক লৈয়ে মানে কেতিয়াবা কেতিয়াবা বেয়া ব্যৱহাৰ কৰে। অন্য মহিলা সব মহিলাই যাতে মোৰ নিচিনা ওলাই আহে, মই সেইটোৱে বিচাৰোঁ। নলবাৰীৰ এগৰাকী দুৰ্ভগীয়া মহিলা। 8 বছৰ পূৰ্বে মহিলাগৰাকীৰ স্বামীয়ে এটা দুৰ্ঘটনাত প্ৰাণ হেৰুৱায়। দুটা পুত্ৰ সন্তানৰ মাতৃগৰাকীয়ে স্বামীৰ বিয়োগৰ পাছত ঘৰৰ সকলো দায়িত্ব বহন কৰি আহিছে। বিগত 5 মাহৰ পূৰ্বে গুৱাহাটী মহানগৰীত এখন ই ৰিক্সা চলাবলৈ আৰম্ভ কৰে মহিলাগৰাকীয়ে। গুৱাহাটীত বৰ্তমান কেইবাগৰাকী মহিলাই ই ৰিক্সা চলাই উপাৰ্জন কৰি আছে। তাৰ ভিতৰত এই মহিলাগৰাকীয়েও ই ৰিক্সা চলাই দুটা পুত্ৰ সন্তানক পঢ়ুৱাই আছে। মোৰ ঘৰ নলবাৰী। মোৰ নাম মিছ জায়েদা বেগম। মই আজি ই ৰিক্সা চলাব 5 মাহ ৰানিং চলি আছে। মানে মোৰ হাজবেণ্ড নাই, ঘৰ পৰিয়াল চলোৱা মানুহ নাই, মই ই ৰিক্সা চলাই আছো। গাড়ী এক্সিডেণ্ট হোৱা আজি 8 বছৰ হ'ল। 8 বছৰ হৈ ঢুকাইছি, গাড়ী এক্সিডেণ্ট হ'ল। মোৰ ল'ৰা দুটা আছে। ডাঙৰ ল'ৰাটো ক্লাছ 10 পঢ়ি আছে, সৰুটো ক্লাছ 5 পঢ়ি আছে। ই ৰিক্সা চলাই মই ঘৰ চলাই আছো, পঢ়া শুনা কৰাই আছো, উপাৰ্জন কিবা কিবিকে চলি আছো আৰু। এনে মাত্ৰ অসুবিধা বিশেষ পোৱা নাই, কাষ্টমাৰৰ পৰা বেয়া ব্যৱহাৰ পোৱা নাই। কিছুমান ড্ৰাইভাৰে বেয়া ব্যৱহাৰ কৰে, মানে এই লাইনক লৈয়ে মানে কেতিয়াবা কেতিয়াবা বেয়া ব্যৱহাৰ কৰে। অন্য মহিলা সব মহিলাই যাতে মোৰ নিচিনা ওলাই আহে, মই সেইটোৱে বিচাৰোঁ।